স্ট্যান গান দিয়া রাভা। কমৰেড ৰাভা, তোমাৰ ষ্টেন গানৰ ভাৰ ল'ব নোৱাৰাকৈ ভাগিল মোৰ জাতিৰ হাৰ। সেই জাতিৰ কোনো বনোৱা নাই, সেই জাতিত কোনো ৰণোৱা নাই, এই জাতিৰ সততা নাই, অজাতিৰ জাত, এই জাতি মৃত। ৰাভা, কোনজন নেতাৰ কান্ধত এৰি গলা জাতিৰ শদেহৰ চাঙি? শ্মশানত স্বজাতিৰ গাঁত খান্দি ৰৈ আছে এজাক চণ্ডাল, জীয়াই জ্বলাব জাতি, হানি খুচি দাহ কৰিব ভাষা। বঙাল পূজাৰীৰে সৎকাৰ কৰি খিলঞ্জীয়াৰ চোৱা, মহাবাহুত উটাই দিব লাচিতৰ অস্থি মেঘনাত যাবলৈ। শ্ৰী ৰাভা, ভাতৃত্বৰ কোনডাল জৰিৰে বান্ধিলা সিহঁতক মোৰ সহোদৰ কৰি? সিহঁত যে অস্পৃশ্য। কাৰ নেতৃত্বতে আন্দোলন? আপুনি নিচিনে? আপুনি নেদেখে? আপুনি নুবুজে? আপুনি টেঙৰ, আপুনি স্বাৰ্থপৰ। অসমৰ হাতলে যাওক, আপোনাৰ কি যায়? দাঁতিৰ ঘৰত লঘোণে কটাই আপুনিতো সদায় উদৰ পুৰাই খায়। আপুনি ভুলো নহয়, আপুনি বহুবাৰ আন্দোলন দেখিছে। জোৰ সমদলেৰে শ্লোগানৰ জুই ছটিয়াই যোৱা নেতাৰ লেলাউটিত উচ্চ পদস্থৰ জোতা পৰিষ্কাৰ হোৱা দেখিছে। ৰাভা, এতিয়া কোৱা, এখেত ভুল নে? তুমি থকা হলে তোমাৰ ষ্টেন গানেৰে কাক গুলি কৰিলাহেঁতেন ৰাভা? দিয়া, মোক তোমাৰ ষ্টেন গানটো দিয়া। তেজ উতলি আছে, উন্মাদ কপনিত মস্তিষ্কই ভাৰসাম্য হেৰুৱাইছে। দিয়া, মোক তোমাৰ ষ্টেন গানটো দিয়া। এটা এটাকৈ আটাইবোৰ গুলি মোৰ মূৰত শেষ কৰি দিওঁ।